তাৰ পাছত ৰাতিৰ হোৱাৰ সময়ত লব লৈ পেলাই ভৰি গুঢ়ুৱাত, অকলে ভৰিতে বুলি নহয় গোটেই হাতত গাটো আপুনি, তাৰপাছত এটা পাত্ৰত পানী গৰম কৰিব। পানী গৰম কৰি হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি ধুনীয়া এটা ক্ৰীম লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ, যিহেতু এতিয়া শীতকাল আৰু বহুতে শুকান ছালৰ সমস্যা আৰু লগতে গুঢ়া পতাৰ সমস্যাত ভুগি আছে। মই বনাই পেলাই সুফল পোৱা আৰু ধুনীয়া ৰিজাল্ট পোৱা এটা ক্ৰীম ভাবিছোঁ আপোনালোকলৈ আগবঢ়াই দিওঁ। আৰু সেই ক্ৰীমটো মই ঘৰতে বনাই লগালোঁ, লগোৱাৰ 3 দিনতে মই ধুনীয়া এটা সুফল পাইছোঁ। গতিকে আপোনালোকেনো কিয় ভুগি থাকিব লাগে, আপোনালোকেও লগাওক আৰু মোৰ লগতে আপোনালোকেও সুফল পাওক, ধুনীয়া এখন ছালৰ গৰাকী হওক আৰু লগতে আপোনালোকৰ গুঢ়া ফটা সমস্যাও দূৰ কৰক। যিহেতু আমাৰ শীতকালত যিকেইটা বস্তুৰে বনাম সেইকেইটা বস্তু বৰ্তমান শীতকালত আমাৰ ঘৰতে থাকে, সকলোৰে ঘৰত থাকে, তো বনাবলৈনো কিয় দেৰি লাগে, হয়নে বাৰু? তেন্তে বলক এতিয়া বনাওঁ। আৰু 3-4টা বস্তুৰ ভিতৰতে হৈ যায় আৰু সেইকেইটা দেৰি নকৰি ভিডিঅ'টো অকণমান শেষলৈ চাব আৰু মন দি ভিডিঅ'টো চাই থাকোঁতে আপোনালোকে ক্ৰীমটো তৈয়াৰ কৰি ল'ব। তেন্তে বলক এতিয়া আমি ক্ৰীমটো বনাওঁ। এতিয়া আহি গ'লোঁ আৰু আপোনালোকক মই কৈছিলোঁ ঘৰতে পোৱা আমি বৰ্তমান সময়ত আমাৰ পোৱা বস্তুকেইটা, নহয়নে বাৰু এইকেইটা, হয়নে কওকচোন আপোনালোকে? আৰু এয়া এটা লৈছোঁ নাৰিকল তেলৰ টেমা, আৰু এইটো হয় গ্লিচৰিন, আৰু এইটো এটা ভেচলিন, আৰু এয়া নেমু। তাৰপাছত এটা ষ্টীলৰ বাটি ল'ব আৰু এখন চামুচ ল'ব, এচামুচ ল'ব ভেচলিন, তাৰপাছত এচামুচ ল'ব গ্লিচৰিন, এয়া আপোনালোকে দেখি আছে, তাৰপাছত ল'ব এচামুচ নাৰিকলৰ তেল। ঠাণ্ডা দিনত যিহেতু একদম জমি যায় সেইখিনি, সেইকাৰণে একেবাৰে সহজ বনাবলৈ। তাৰপাছতে এডোখৰ নেমু লৈ চেপি ইয়াক আৰু এয়া এচামুচ দিব দেই, দিব নেমুৰ ৰস আৰু এইখিনি মিলাব। এইখিনি যিহেতু ইয়াত মিল নাখায়। তাৰপাছত এটা পাত্ৰত পানী গৰম কৰিব, পানী গৰম কৰি এইখিনি তাতে দি দিব, দি পেলাই এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ব। ইয়াত দেখিছে ধুনীয়াকৈ গলি গৈছে আৰু খুব ধুনীয়াকৈ মিক্স কৰি ল'ব। মই যেনেকৈ বনাইছোঁ ঠিক তেনেকৈ বনাব। এইখিনি এয়া সম্পূৰ্ণকৈ গলি গ'ল আৰু এইখিনি পুৰা মিক্স হৈ গ'ল। মোৰ যিহেতু আগত বনোৱা আছে আৰু মই আপোনালোকক কৈছোঁ মই বনাই লগাইছোঁ বুলি, সেইকাৰণে মই কমকৈ বনাইছোঁ। আপোনালোকে যদি বিচাৰে তেনেহ'লে আপোনালোকে সৰহকৈ বনাই ল'ব, আৰু মই কমকৈ বনাইছোঁ। এতিয়া এইখিনি ঠাণ্ডা হ'বলৈ দিম আৰু এইখিনি চাওক ধুনীয়াকৈ এয়া ঠাণ্ডা হৈ গ'ল। এইখিনি এটা ধুনীয়া টেমা ল'ব আৰু টেমাটোত ভৰাই থ'ব। মই টেমাটোত গোটেইখিনি ভৰাই দিলোঁ, ঠাণ্ডা দিন দেখিছে নহয় কেনেকৈ ধুনীয়াকৈ গোটেইখিনি জমি গ'ল। তাৰপাছত ৰাতিৰ হোৱাৰ সময়ত লব লৈ পেলাই ভৰি গুঢ়ুৱাত এনেকৈ ধুনীয়াকৈ লগাই এনেকৈ মালিচ অকণমান সময় এনেকৈ ধুনীয়াকৈ ঘঁহি দিব। আৰু যেনেকৈ আমি আহাৰ খাবলৈ আমাৰ হাতখন খুব ধুনীয়াকৈ পৰিষ্কাৰ কৰি লোৱাটো খুব প্ৰয়োজন, ঠিক তেনেকৈ ইয়াত ভৰিখনত লগোৱাৰ আগতে গৰম পানীৰে ধুনীয়াকৈ ভৰিখন ধুই ল'ব আৰু ধুই পেলাই মোহাৰি শুকান কৰি তাৰপাছত আপোনালোকে লগাব। আৰু ধুনীয়া এয়া দেখিছে ন কোমল হৈছে, আৰু কোমল হ'ব আৰু খুব ধুনীয়া হৈ থাকিব, আৰু ফটাৰ পৰা বাচিব আৰু শুকানৰ পৰা বাচিব। আৰু অকলে ভৰিতে বুলি নহয় গোটেই হাতত গাটো আপুনি লগাব পাৰে, কোনো কথা নাই, আপোনালোকে মুখতো লগাব পাৰিব। এইখিনি ছালখন ধুনীয়া হৈ পৰিব আৰু লগতে গ্ল' এটাও লৈ আহিব, মুখতো লগাব পাৰে, একো কথা নাই।
অতি সহজে আৰু অতি সোনকালে এটা ক্ৰীম তৈয়াৰ কৰিলোঁ ঘৰতে পোৱা বস্তুকেইটাৰ পৰা। কেনে পালে আপোনালোকে ভিডিঅ'টো জনাব আৰু আপোনালোকো বনাই লগাব। আৰু ক্ৰীমটো বনাই লগোৱাৰ পাছত যোনে যোনে সুফল পায় আপোনালোকে প্লিজ মোক কমেণ্ট এটা কৰি থৈ যাব। কমেণ্টটো কৰিবলৈ একদম নাপাহৰিব, মোৰো মনটো তেতিয়া ভাল লাগিব যাতে মোৰ ক্ৰীমটোৰ পৰা আপোনালোকৰ অকণমান সহায় হ'ল।